তো হ্যালো গাইস স্বাগতম জানাইছো মোর ইউটিউব চ্যানেল বিজেএস ওয়াইটি ভাগলৈ তো আজি ইন্ট্রোটো অখমেত কলো তো হাকালি হইছে হাউন মাহৰ দ্বিতীয়টো হুমবার আর আজি আজি হইছে দেওবার আজি মানে আমি এটা পবিত্র কাম করিব যাইছো তো কাম তো কৰিছোন কি কাম মানে বলবম যাত্রার বাবে যে লোক মানে যাক মানে যাত্রীসকল যায় তো তেওঁলোকেতো রাতি মানে খাব নাপায় কারণ রাতি মানে সব দোকান চোকান বন্ধ থাকে তো তেওঁলোকৰ কাৰণে মানে আমাৰ এতে মানে গাঁৱত পগলাবাৰ শিৱ মন্দিৰৰ পৰা মানে খিচাৰীৰ মানে আয়োজন কৰা হৈছে তাতে মানে গাড়ী ৰখাই ৰখাই মানে বলবমৰ আৰু গাড়ী ৰখাই কিনে মানে খিচাৰী মানে দিয়ে তো তাতে আমি যাই আছো মানে এইটো এটা মহান কাম তো সেইকাৰণে ক'লো আৰু এতিয়া মানে আমাৰ গাঁৱৰে মন্দিৰটো মানে বলবমৰ কাৰ্যসূচী চলি আছে খিচাৰী খুৱাব বোলে তাতে ৰাতিও থাকিম তাৰপৰা ৰাতিপুৱা পূজা কৰিম সেইখিনিয়ে মই তাৰ লগত নুঠো মানে সকালিতো সোমবাৰ তো আজি মানে মানে বলবমত যিবিলাক মানে মানুহ যাব তো সেইবিলাকক মানে আমি ৰখাই ৰখাই কেনে মানে খিচাৰী খুৱাম তো আগত মানে মানে বনাই আছে খিচাৰী তো আমি মানে মানে খিচাৰী দিম কাৰণ সিহঁতেতো বহুত কষ্টকৈ যাই থাকে তো সেইটোৱে আৰু তো আমি এতিয়া চবে আমি চব লগবিলাকে যাই আছোঁ তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ জিত কিবা কবি নেকি ক'ত যাই আছোঁ কি ক'ব যাই আছোঁ বলবমত যাই আছোঁ মানে আমি বলব মন যাওঁ আমি মানে বলব মানুহ মানে সহায় কৰিম আমি বলব মানে যাত্ৰা লৈ আহিব না সেইকাৰণে বহুত বহুত মানে কষ্টকৈ আহিব মুখকৈ ভোকত চোকাত ফাইনেলি আহি পাই গলো সেই লোকেশনটো তো ইয়াতে লঘু আহাৰ বিতৰণ কৰি আছে তো চাওক ফালে খিচাৰি চিচাৰি বনাই আছে দুটা ভাল খবৰ ভাল তোমাৰ অঁ হয় ভিডিঅ' কৰি আছা অঁ এইফালে ইয়া ভালে চাওক এই ইয়াতে খিচাৰি চিচাৰি বনাই আছে ও খিচাৰি আনিছে খিচাৰি খাম এতিয়া দেখা কিবা কবি ফটো হাঁ হাঁ খাই আছা নেকি দে শুনন না কি খনা খিচাৰি তো সেই চব বনাই আছে খিচাৰী আৰু ইফালে এইবিলাক দি আছে খিচাৰী আৰু মানে বলব গাড়ীবিলাক ইফালে দি যাব তো ইয়াতে ৰখাম আৰু ইফালে চাওক ই ল'লেই খিচাৰী তো এতিয়া মই ল'ম ৰ'ব মানে এইটো মোৰ মেইন প্ৰগ্ৰেমটো হ'ল আপোনাৰ যোনবোৰ তেজপুৰ ফালে যায় যি যি মানে মন্দিৰত যাব খোজে তাতে আমি অলপ লঘু আহাৰ এটা দিব খুজিছোঁ আৰু সেইখিনিৰ কাৰণে চেষ্টা চলাইছোঁ ই একো কমিটিৰ মানুহ নহয় খাব ये बड़ी अच्छी बात कही মানে ভক্তসকলৰ কাৰণে মানে কালি কি কবি ভক্তসকলৰ মানে যোনবিলাক ভক্ত আহিব যোনবিলাক মানে মন্দিৰত যাব সেইবিলাকৰ কাৰণে মানে বনোৱা যাব এইবিলাক ৰাতিটো একো খাব নাপায় ক'তো দোকান চোকান নালাগে কাৰণে মানে আমি এটা লঘু আহাৰ দিওঁ আৰু খুলি আমাৰ নামত আৰু ইফালে এতিয়া আমি খিচাৰী খাওঁ আৰু খিচাৰী বিলনি হৈছে ইয়াৰ বিজিত দা কেনে মুকুণ্ড ল'লো খিচাৰি গাইছ তই এতিয়া এতে একাত বহু বহি কেনে খাওঁ খিচাৰিখিনি জিত ল'লি খিচাৰি ল'লি অঁ দে তো মই ল'লো এতিয়া খাওঁ খিচাৰিখিনি খাই কেনে কৈ আছোঁ মানে টেষ্টি কেনেকুৱা তহঁতৰ একো কাম নাই গম পাইছা তো তাৰপৰা আহি গ'লো তাতে মানে বহুত দিগদাৰ লাগে স্কুটিখনত তো এতিয়া বেটাৰীখন কাৰণে বুঢ়াকে শান্তিকে খাম আৰু এতিয়া এতিয়া বুঢ়াকে বহি কিনে শান্তিকে একদম খিচাৰি খাওঁ খাই কিনে দুবাৰ বলছো কওঁ হৈ গ'ল খোৱা চাইখিনি বঢ়িয়াকৈ পেলাই দিলোঁ বেলেগ আৰু একো নকৰোঁ দিয়ক খোৱা হৈ গ'ল তো একদম বুঢ়া লাগিল তই কেনেকুৱা আছে কিনিছোঁ এনেকুৱা টেষ্টি চিনেমা তিনিবাৰ লৈছোঁ চবৰে মোক লাগি যাব অলপ পেলাই দিওঁ দেই মই মোক লাগি মোক লাগি গৈছে চবৰে কাৰণে এই বঢ়িয়া লাগিছে একদম বঢ়িয়া একদম বাবাৰ প্ৰসাদ আৰু একদম নাই একবাৰেই খালোঁ প্ৰসাদ অলপে খায় মই একবাৰ ল'লোঁ প্ৰসাদ একবাৰে খায়
তো সাক এখন বলমোর গাড়ি আহিলে আর ইয়াতে রখালে তো ইতা ইয়াতক বিতরণ দিব কিছ দিন এটা মানে এটা মানে বাতি আনি কেনে ইয়াতে মানে বড় একটা খবর এটা বৰ্তমান মন্দিৰৰ খিচাৰি খাই আছো শিৱ বাবা শাওণ মাহৰ এইটো গোল বামৰ প্ৰসাদ সকলোকে খুৱাই আছো এতিয়া মই এটা পুৰা খণ্ডন আৰু মোৰ ভাইটিৰ লগতে ব্লগ বনাইছে ই তাক ছাপৰ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ কমেণ্ট লাইক মাৰি দিব তো চাওক এতিয়া এইখন গাড়ী খোৱাব হৈ গ'ল তো এইখন গাড়ী এতিয়া গ'ল মানে য'ত মানে এতিয়া গৈ আছিল তাত যাব আৰু এতিয়া বেলেগ গাড়ী আহিব তো এতিয়া বেলেগ গাড়ী অহাৰ লগে ৰখোঁ আৰু চাওক এইবিলাক গ'ল এতিয়া আৰু আহিল চাওক মানে এনেকৈ এনেকৈ আহি আছে আৰু এইবিলাক তো চাওক লগালগ আৰু এখন গাড়ী আহি গ'ল তো এইলোকো এতিয়া খাই আছে তো এবাৰ এই বেনাৰখন চাই লওক কলবাৰী পগলাপাৰ শিৱ মন্দিৰ পৰিচালনা সমিতিৰ উদ্যোগত বলবম যাত্ৰীসকলৰ বাবে লঘু আহাৰ বিতৰণ স্থান ধনশিৰিকাত ওদালগুৰি বিটিয়াৰ অসম দিনাংক 23 জুলাই 2023 প্ৰায় খোৱাব হৈ গ'ল কিন্তু আমি যিকেইটা ল'ৰা আহিছিলোঁ তাই প্ৰায় মানে চব কথা মানে গুচি গ'ল কিন্তু আমি 1, 2, 3 আৰু দুজন আছে কেইটা মানে কিবা কামত গৈছে আমি মানে এই 5 জনে মানে আছোঁ আৰু বাকীবিলাক যিকেইটা কাম কৰা হ'লোঁ এইকেইটা আছে কিন্তু বাকী আমাৰ লগত যোনকেইটা মানে আহিছিল এইকেইটা খাইবই কেতিয়াবা তাই মানে তো চাওক এতিয়া এখন গাড়ী যাব আৰু এখন গাড়ী এতিয়া আকৌ এণ্ট্ৰি মাৰিব তো এনেকৈ মানে খোৱাব মানে হৈ আছে আৰু বল্ব মানুহবিলাকক আৰু সেইফালে চাওক গাইজ কি বম ট্ৰাক এখনত আহিছে এয়া বল বম তাই সিহঁতৰ এইখনে লাজ নেকি এইখন লাজ শেষ নহয় ৰ'ব হৈ চাওক আৰু আহিল বৰপেটাটো নগাঁও বলমৰ কাৰণে যোৱা ল'ৰাকেইটা তো এইকেইটা নহয় বাৰু এইকেইটা এইকেইটা ক'ৰবাত বেলেগত যাব আৰু ইহঁতে চাওক এয়া চাইকেল লৈ আহিছে কিন্তু ক'ত বা যাব ৰ'ব সুধি আছোঁ আগতে খাই লওক খিচাৰিখিনি তো মহামণি যাব বোলে আৰু অহাকালি ৰাতিপুৱা বাৰু মই যাম মহামণি চাইকেল লৈ তো ব্লগ এটা বনাম চাব কিন্তু এই ল'ৰাজনে ক'ত যায় আৰু ক'ৰ পৰা আহিছে সেইটো শুনক মোৰ বিচাৰে এই ল'ৰাজন লিখি আছে ই মানে বহুত দূৰৰ পৰা মানে খোজকাঢ়ি আহিছে তো মানে ক'ৰ পৰা আহিছে ব্লগ সুধো তো ক'ৰ পৰা আহিছে কৈ দি অ হেল্ল' ভাইটি মই এতিয়া মই বৰপেটাৰ পৰা আহি আছোঁ বৰপেটাৰ পৰা হয় এতিয়া ক'ত যাবি মই মৃত্যুঞ্জয় যাম হয় খোজকাঢ়ি খোজকাঢ়ি নহয় মই চাইকেল আছে মই চাইকেলত যাম চাইকেল আছে হয় মৃত্যুঞ্জয় যাওঁ ভোলে বাবা লাভ কৰিম মই ভোলে বাবাই কি দিয়ে মোক দিব আৰু কিবা এটা দিব আৰু না হয়নে ভোলে বাবাৰ আশীৰ্বাদত যে যাই আছোঁ আৰু বলবম বলবম তো ইয়াক এটা আশীৰ্বাদ দি দিয়ক ইয়াক ইমান কষ্টকৈ চাইকেল লৈ যাব ইয়াক এটা আশীৰ্বাদ দি দিয়ক যাতে ভালে ভালে যাতে মৃত্যুঞ্জয় মন্দিৰ পাওঁ হয় নেকি ইমান কাৰণ ইমান দূৰৰ পৰা আহিছে বৰপেটাৰ ইমান দূৰৰ পৰা আহিছে বৰপেটাৰ পৰা ই চাইকেল লৈ নগাঁও যাব মৃত্যুঞ্জয় মন্দিৰ তই ইয়াৰ কাৰণে এটা এটা লাইক কৰি দিয়ক নামটো কি নাম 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 মোৰ নামটো নমস্কাৰ মোৰ নাম শ্ৰীযুত বিশ্বজিৎ সিংহ এনেকৈ বৰপেটাৰ পৰা নগাঁও তো ইয়াৰ কাৰণে এটা লাইক কৰি দিয়ক দে ভালকে যাব পিছে তো সেইয়া চাওক যাত্ৰা আৰম্ভ কৰিলে চাইকেল লৈ তো ভালে গ'লে যাতে যাই পায় মৃত্যুঞ্জয় তো আপোনালোকে আশীৰ্বাদ কৰিব ল'ৰাটোক তো বহুত কষ্ট কৰিছে সি তো চাওক গাইজ প্ৰায় শেষ খোৱা বোৱা এতিয়া আমি ঘৰত যাওঁ বাই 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 দে দেৱে জিন্দু থাক যাওক বাই বাই হাৰ হাৰ মহাদেৱ হেল্ল' বাই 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 হাৰ হাৰ মহাদেৱ হাৰ হাৰ মহাদেৱ চাওক প্ৰায় মানে শেষে আৰু আমি যাওঁ এতিয়া
এতিয়া আমাৰ চক পালোঁ ৰাতিৰ দহটা বজাৰ চক তো পূৰা চবফালে চবফালে আন্ধাৰ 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 আৰু কেইটা মানে 93 মানুহকেইটামান আছে বাকী আৰু বাকী আৰু একো নাই এই ভিডিঅ'টো গাইছে কিন্তু এৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো কৰি দিব ছাবস্ক্ৰাইব তো এতিয়া আমি মানে ফাৰ্ষ্টৰ ভোটটো মানে আহি আছে চকুটো তো আমি মানে আগত দেখাই নাই তো ধন্যবাদ জয় অসম হাৰ হাৰ মহাদেৱ বলবো বলবো